নগাঁৱৰ কলিয়াবৰত আহত পশু উদ্ধাৰ কৰিছে। এই মুহূৰ্তত জনাইছো কলিয়াবৰৰ হালপাৰা গাঁৱত পোৱা উদ্ধাৰ হ'ল এই পশু। কোনো বাহনৰ খুন্দাত এই পশুটো আহত হোৱাৰ সন্দেহ কৰা হৈছে। পশুটো উদ্ধাৰ কৰা দিব্যজ্যোতি নাথ নামৰ কিশোৰটি আহত হয়। বন বিভাগৰ লোকে পিছে চমজি লয় পশুটো আৰু আহত কিশোৰটিকে চিকিৎসাৰ বাবে সহায় কৰিবলৈ ৰাইজে অনুৰোধ জনাইছে বন বিভাগক। পুনৰ জনাইছো নগাঁৱৰ কলিয়াবৰত আহত পশু উদ্ধাৰ। কলিয়াবৰৰ হালপাৰা গাঁৱত পোৱা উদ্ধাৰ কৰা হ'ল এই পশুটো। কোনো বাহনৰ খুন্দাত এই পশুটো আহত হোৱাৰ সন্দেহ কৰা হৈছে। পশুটো উদ্ধাৰ কৰা দিব্যজ্যোতি নাথ নামৰ কিশোৰটিও আহত হৈছে। বন বিভাগৰ লোকে চমজি লৈছে পশুটো আৰু আহত কিশোৰটিকে চিকিৎসাৰ বাবে সহায় কৰিবলৈ ৰাইজে অনুৰোধ জনাইছে বন বিভাগক। চিকিৎসা কৰা হয় তাৰপিছত আমি ডক্টৰৰ লগত আলোচনা কৰি তাৰপিছত কি কৰা যায় দিব পৰা যায় যদি এৰি দিম নহ'লে আকৌ প্ৰেছক্ৰিপশ্যন ড্ৰাগটো দিয়াই দিম।